होली सेलिब्रेट करना है तो आप आइदर बोरपेटा जाइए या फिर नॉर्थ गुवाहाटी दोनों। अच्छा जुआडा में रोको है। ओके तो स्टार्ट द व्लॉग, हियर आई एम। तो हमने डिसाइड किया कि हम लोग फेरी में जाएंगे और इसके लिए हमने जालुकबारी से बस लिया पान बाजार फेरी घाट तक, जहाँ पे आपको गवर्नमेंट और प्राइवेट फेरी भी मिल जाते हैं। फर्क सिर्फ इतना है कि गवर्नमेंट फेरीज का प्राइसेस इनसेनली लो है और प्राइवेट्स में आपको ऑन बोर्ड खाना मिल जाएंगे और फिर बैठने के लिए अच्छा सा जगह, मैंने ऐसे सुना है बिकॉज दिस इज माई फर्स्ट एक्सपीरियंस। আমি মিছা কথা কৈ আহিছো যে আমি শিপত যাম, বাট ইয়াতে সেইখিনি তাই ফেৰীত যাবলৈকে ৰেডি হৈ গ'ল। फेरी घाट घुसने के बाद इतना ज़्यादा भीड़ था और ऊपर से टिकट काउंटर में हमको बोल दिया कि हमको टिकट नहीं मिलेंगे शायद, बट वी टुक अ चांस और उठी बोलो और फिर हमको टिकट्स नहीं मिले और हमने ब्रह्मपुत्र क्रॉस किया विदाउट पेइंग एनीथिंग। सो टेक्निकली हम लोग थे फ्री राइडर्स। व्यू इज सो गुड आई मस्ट से, बस लिया होता तो ये सब तो देखे ही नहीं होते। बट हाँ, मैंने अभी तक रोप वे ट्राई नहीं किया, बट आई थिंक आई मस्ट। से ब्रह्मपुत्र और अच्छे दिखते होंगे। एंड हियर वी गो। হোল জাৰ্ণি ৱাজ অফ 15 মিনিটছ আৰু আমি আহি পালোঁ আমাৰ ডেষ্টিনেশ্যন নৰ্থ গুৱাহাটী। আমি আহি পালোঁ নৰ্থ গুৱাহাটী আৰু এতিয়া গৈ আছোঁ দৌল গোবিন্দ মন্দিৰলৈ। এণ্ড বিফৰ ডেট ষ্টে হাইড্ৰেটেড বিকজ গৰমৰ দিন পৰিছে। পানী যাওঁ আৰু অলপ খোজকাঢ়িখিনি এতিয়া গৈ আছোঁ দৌল গোবিন্দলৈকে। আপোনালোকে পূজা দিবলৈকে ইয়াৰ পৰা পূজাৰ থালি ল'ব পাৰে, যিটোৰ দাম আছিলে 100 টকা। ইয়াতে ফাকুৱা, ফুলৰ মালা আৰু সব। ভিতৰলৈকে যাওঁ এতিয়া।
চাকি জ্বলাই হওয়ার পিছত আমি গলো মেইন মন্দিরটোলৈকে। তাতে সব বস্তুবিলাক ইমান ডিসিপ্লিনড আৰু ওয়েল মেইনটেইনড ৱেট আছিলে, ভাল লাগি গৈছে। ইয়াতে ভোক দি আছিলে কিন্তু ইমান বেছি দীঘলীয়া লাইন আছিলে, সেইকাৰণে আমি ভাবিলোঁ কি বাহিৰতে ক'ৰবাত কিবা খাই ল'ম, কাৰণ আমাৰ দেৰি হৈ যাব নহ'লে। ভোক লাগি আছিলে কিন্তু উপায় নাই। ইয়াতে মন্দিৰ কমিটিৰ তৰফৰ পৰা খোৱা পানীৰ ব্যৱস্থা কৰা আছিলে আৰু এটা ফ্ৰী মেডিকেল কেম্প এটাও আছিলে। হোলি খেলি কিনে আমি গলো পেট পূজা কৰিবলৈকে, কিন্তু আমাৰ তাত বেছি টাইম নাছিলে, ফেৰী টাইম হৈ গৈছিলে, সেইকাৰণে আমি অলপ জিলাপি কিনি ললো আৰু ইয়াৰ পৰা ওলাই দিলো। ফেৰীৰ টাইমিংটোৰ কাৰণে আমি আৰু অলপ ৰৈ দিলোঁ। যোৱাৰ টাইমত টিকেট কাটি গৈছোঁ, বিকজ হাৰ বাৰ থৈ না মুফ্ত মে সব কুছ মিলেগা। দিছ ৱাজ দ্য এণ্ড অফ দ্য ট্ৰিপ আই গেছ। তো ইয়ে গুৱাহাটী ৰজা দুৱাৰ পাৰঘাট, উইচ ইজ ইন মাছখোৱা। হাল ইয়ে হো গয়া হে তো চলতে। আৰু ওপৰত আহি দেখিছো এইটো সিন। অলপ নেচাৰেল বাবল উৰাই কিনে আমি আহিলোঁ ফেঞ্চি বজাৰলৈকে খাব। এণ্ড দিছ ইজ চৌধুৰী কেবিন। চবেই চাওমিন লৈ আছিলে কিন্তু মই ইডলি লৈ ল'লোঁ, কিউকি মেৰে কো কুছ অলগ কৰণে কৰা থা, জাষ্ট সেইদে এনেই খাব মন গ'ল। ফেঞ্চি বজাৰৰ পৰা ACC বাছখন লৈ কিনে আকৌ আহিলোঁ আমি গুৱাহাটী ইউনিভাৰ্চিটি। এণ্ড দিছ ৱাজ দ্য এণ্ড অফ আৱাৰ ট্ৰিপ। আই হোপ দ্য ভিডিঅ' ৱাজ ইনফৰ্মেটিভ। দেটছ অল ফৰ টুডে, ডণ্ট ফৰগেট টু ছাবস্ক্ৰাইব এণ্ড বাই বাই।